और वो तोर थे देखिया लीली पोतिया बोता हो जेरे को आरे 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 भूलो रे सापोरो तूने लाही को काल दूसरों की नहीं सा कोई भागे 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 मौई थे के ऐसो आई फ़ोकल के मराम जनाएं सुन अरु सिंचा को बोल गया कारण ना है मोर कलिया कौन गाड़ू बयां है सिले ब्लड प्रेशर तो लो हाई हो गया सिले मैं स्टूडियो काम कर रहा सुन अरु घर ले है पुला मैं फील कर लूँ जे मैं प्रेशर तो चेक कर बोला के हॉय त्यों ठीक है यसे ओजो सजोनर आखिरी बात हिरोट लोई त्यों ठीक है यसे बाती बोरा है सीधा खाबी बाहसुगा डोय और बाहसुगा डोय तुम्हारो तह जुती लो भी खासर बाती लोय और खासर बाती लोय हॉस्पिटल आए सिल ही और आकं की तो खबर तो उस रक्त साप से डिटर रुकत आक्रांत हुई चिकित्सा धीन सुबिन गार्ग म्यम्मान हुई परिसिल अनुरागी बृहस्पतिबारे निशा दह बजि पंचलिस मिनिटत उच्च रक्तचाप जनित रोगत आक्रांत हुई हठाते असुस्थ हुई पड़े हार्थप सुबिन कार ततातयाक भर्ती करवा हुई आयुर्चंदा हस्पतालत हठात असुस्थ हुई पड़ा खबरटे मुहूर्तते बियपि पड़िसिल चौदिशे हाहाकार लागिसिल अनुरागीर माजत শিল্পীগৰাকী বৃহস্পতিবাৰৰ দিনৰ পৰাই ভুগি আছিল উচ্চ ৰক্তচাপজনিত সমস্যাত বৰ্তমান স্বাস্থ্যৰ অৱস্থা সুস্থিৰ শিল্পীগৰাকীৰ বৰ্তমানেও চিকিৎসকৰ তত্বাৱধানত শিল্পীগৰাকী নিশা মহানগৰীৰ জয়ানগৰৰ চিকমিক নামৰ ষ্টুডিঅ'ত গীত ৰেকৰ্ডিং কৰি থাকোঁতেই হঠাতে অসুস্থ হৈ পৰিছিল জুবিন কাৰ্ক কিন্তু আয়ুষ্চন্দা হাসপাতাল কর্তৃপক্ষই জুবিন বর্তমান সম্পূর্ণ সুস্থ বলে জানিবলৈ দিয়ে রাইজক প্রায় 10:45 আপোনালোকে এটাই জনার দরে জুবিন গার্গক তেওর ঘৈণীয়েক গৰিমা বাইদেউয়ে লৈ আহিছিলে হস্পিটাললৈকে সেইখিনি সময়ত তেখেতৰ রক্তচাপ বহুত ওপৰত আছিলে সেই মুহূৰ্তত উপস্থিত থকা মেডিসিন বিশেষজ্ঞৰ সহায়ত তেওঁলোকে তেওঁৰ রক্তচাপ কণ্ট্ৰলত আনিবৰ কাৰণে তেওঁলোকে যি যি কৰিব লাগে সেইবোৰ কৰাৰ পিছত তেওঁৰ রক্তচাপ কণ্ট্ৰলত আহে কিন্তু চিকিৎসকে তেওঁক হস্পিটেলত এডমিশ্যন হোৱাৰ কাৰণে পৰামৰ্শ দিয়ে সেই সূত্রে তেওঁক হস্পিটেলত এডমিশ্যন কৰা হয় তেখেতক আমি হস্পিটেলৰে চতুৰ্থ মহলাত থকা এটা বিশেষ কোঠাত ৰখা হয় আৰু ৰাতি প্ৰায় 1:30 তেখেতৰ যিটো সমস্যা তেখেতে ভুগিছিলে সেই সমস্যাটো সাময়িকভাৱে চিকিৎসকৰ দলৰ কণ্ট্ৰলত আহে ইতিমধ্যে 7 বিশেষজ্ঞ চিকিৎসকৰ দ্বাৰা চিকিৎসা চলাই থকা হৈছে জুবিন কাৰ্গক শুকুৰবাৰে ঘৰলৈ যাবলৈ দিয়াৰ সম্ভাৱনা জুবিন কাৰ্গক অন্যহাতে আজি ডুবাইৰ টি-20 খেল চাবলৈ যোৱাৰ কথা আছিল জুবিন কাৰ্গ অসুস্থতাৰ বাবে ডুবাইৰ যাত্ৰা বাতিল জুবিনৰ অজস্র অনুরাগীর আশা সোনকালে সুস্থ হয়ে ঘুরি আহক প্রিয় শিল্পীজন ক্যামেরা তুষার আর কল্পজিটর সহযোগত নিউজ ডেস্ক রিপোর্ট নিউজ টাইম আসাম